Hi guys, good morning. আজি ব্লগটো ইয়াৰপৰা ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে এইবোৰ খান্দি কৰি পূৰা কমপ্লিট কৰি লওঁ। খান্দি কৰি কমপ্লিট কৰি জলকীয়া পুলিখিনি দেখাইছোঁ আকৌ। জলকীয়া পুলি মজা হয়, লগত বেঙেনা পুলিও আছে। এইবোৰ মানে কেলে ভিডিঅ'টো বনালোঁ, মানে মই প্ৰায় কিবাকিবি পুলি ৰোৱা, কিবা গছ পুলি ৰোৱা, শাক ৰোৱা, বেঙেনা ৰোৱা পুলি এনে এক্সাম্পলৰ পৰা অনা কিছুমান কিছু ভিডিঅ' বনাই থাকোঁ। সেইকাৰণে আজি আকৌ বিজুলীয়া পুলি আনিছোঁ, সেইকাৰণে ভিডিঅ'টো বনাবলৈ লৈছোঁ। আজি বিজুলীয়া পুলিটো এই মেটেকাবোৰ এইবোৰ আছে যে গাঁতবোৰ খান্দিছে, তাত দিম এইবোৰ পুলিকেইপাহবোৰ মেটেকা এইবোৰ গোটাই থৈছোঁ উলিয়াই উলিয়াই এইবোৰ পৰা এইবোৰ গাঁতবোৰ দিম। আৰু গোবৰ আছে, গোবৰ দিম, দি মানে জলকীয়া পুলি মজা পুলি একদম ডাঙৰ ডাঙৰ কালি আনিছিলোঁ। যদি লাগে কমেণ্ট কৰি দিব, জেগাৰ পৰা আনি দিম। বেঙেনা পুলিও যদি লাগে, জলকীয়া পুলিবোৰ দুটকাকৈ আনিছোঁ, বেঙেনাবোৰ সেই এটকা ডেৰ টকা সেনেকৈ পিচ লৈছে, ডেৰ টকামানকৈ লৈছে কৈছে, কিন্তু দিনতে পূৰা সম্পূৰ্ণই দি দিলে। সেইধৰণে গাছ চাত খান্দি হেৰি কৰি লওক, গোবৰ চোবৰ দি তাৰপিছত পিছবেলা টাইমটো ৰুম যে তেতিয়া ভিডিঅ'টো ভালকৈ দেখাই দিম আপোনালোকক। আহিব খুলিখিনি খান্দি কৰি পিনে এতিয়া এই গোবৰ দি লৈছোঁ তাত, এইটো দেখাই দিয়া অকণমান অকণমান এনেকৈ গোবৰ দি লৈছোঁ। গোবৰ দি তাৰপিছত এই কৈছিলোঁ যে মেটেকা ফলমূল তাৰ শিপাখিনি ওৱাই থৈছোঁ, তাৰ শিপাটো দি দিম ওপৰত, ওপৰত দি মানে জলকীয়া পুলিটো দি মানে ৰুই দিম। মই দেখাই দিওঁ পুলিটো চেক কৰি লওঁ, এতিয়ালৈকে আপোনালোকে অকণমান টাইম লেপ অনুভৱ উপভোগ কৰক, মজা আছে চাই থাকক। দেখাই দিম বিজলীয়া পুলি ওলাই বোলে বহুত মালটো পায় বোলে, সেইকাৰণে বহুত কেনেকুৱা টাইম মেচব চাই লওক। এইবোৰে জলকীয়া পুলি 2022 চন, এইটো নতুন পদ্ধতি জলকীয়া ৰোৱা। বহুতে ভিডিঅ' বনাইছে পাই জলকীয়া পুলি বস্তা ৰুব লাগে, আমুক কৰিব লাগে, তামুক কৰিব লাগে। মই মাটিতে ৰুইছোঁ, এই গোবৰ দিছোঁ, লগত এইটো এই কলমু মেটেকা যোনটো শিপাটো আছে সেইটো দিছোঁ। এনেকৈ কলমু শিপা দি বা এনেকৈ গোবৰ দি লোকেল মতে ভিডিঅ' কোনো বনোৱা নাই এনেকুৱা টাইপত। মই দেখাত মানে কোনোবাই বনাইছে যদিও বনাবও পাৰে, মই সেইখন নাজানো, কিন্তু এই মেটেকা পেটেকা দিছোঁ বনাইছে যদি ফাৰ্ষ্ট মই বনাইছোঁ বুলি মই ভাবিছোঁ আৰু। জলকীয়া পুলিখিনি এনেকৈ দিম, চাই লওক আহি লওক। পুলিখিনি কালি অনা যে অকণমান তেঁতুৰি গৈছে, নাই ৰুই দিলে ভাল হৈ যাব, আজি দিনটোৰ কাৰণে আহি গৈছে পূৰা ৰদ। ফুলটো এইটো এইটো কি ওপৰ যোনটো শিপাটো পাৰিলে অঁ দিব লাগে এনেকৈ, হয় যোনটো এই এইটো কলমুৰ যোনটো এইটো মেটেকাও শিপাটো ইয়াত এনেকৈ বোৱাই দিব লাগে, বেৰি আপুনি এইটো শিপাটো অঁ নোৱাৰে এইটো নিজৰ কথা, নোৱাৰিলেও হয়, মই নোৱাৰাকৈ দিওঁ বা কিছুমান অঁ দিওঁ দিবলৈ কাৰণে,
কিন্তু এইটো এনেকৈ যদি বান্ধি দিয়ে ন, তিতা শিপাটো বাঢ়িবলৈ মজা এটা, মানে মজাকৈ শিপাটো বাঢ়িব। আৰু ইয়াক এনেকৈ দি মাটি দি দিয়ক আৰু চপাই দিয়ক, মজাকৈ হৈ যাব জলকীয়া পুলি ৰোপণ। নেক্সট আৰু এটা দেখাই দিছোঁ, লৈ থাকোঁ এইটো, এইখিনি এনেকৈ ল'ব লাগিব। এই গুড়িটো শিপাখিনিত এনেকৈ কৰি ল'ব লাগিব, বেছি দ হৈ গৈছে নহ'লে ঘৰত গোবৰখিনি দি দিব লাগিব। গাছ যে গোটেই জলপুলি জলকীয়া পুলিখিনি ৰুই লওক, আপোনালোকে টাইম লেছত চাই থাকিব, গোটেইখিনি এনেকৈ এটা এটাকৈ দেখাই থাকিলে বহুত দেৰি হৈ যাব, ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে টাইম লেছত চাই ল'ব। আৰু এই ৰোৱা ষ্টাইলটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব। আপোনালোকে যদি জলকীয়া পুলি ৰোৱা নাই, এতিয়াও ৰোৱক, এতিয়াও টাইম আছে, বহাগলৈকে একদম পানী হোৱাৰ আগে আগে ৰোৱক, মুঠতে যদি বাম জেগা আছে ৰুব আছে এই মেটেকা এইটো আনক ৰোৱক, জলকীয়াত পইচা মজা আছে। এতিয়া আপোনালোকে টাইম লেপছত গাইছ। জলকীয়া পুলি ৰুই শেষ হৈ গ'ল। যদি জলকীয়া পুলি ৰোৱা ষ্টাইলটো আপোনালোকৰ যদি ভাল লাগিলে কমেণ্ট এটা কৰি দিব, আৰু যদি জলকীয়া পুলি আপোনালোকৰ যদি ঘৰত বাৰী আছে অকণমান বাম মাটি পুলি চুলি ৰুৱক, মোৰ থাকিলে বেঙেনা পুলি অকণমান আছে ৰুবলৈ ৰুম, কিন্তু এতিয়াও ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিছোঁ। আজিলৈ বাই বাই টাটা। মেগী বনাই থোৱা আছে, মেগী খাওঁ আৰু কামত লাগি যাওঁ। আজিলৈ ভিডিঅ'টো ইয়াতে, সময়টো তেনেহ'লে বাই বাই। গোটেই লেতেৰা এনেকৈ কৰিছোঁ, বাই বাই টাটা।